নমস্কাৰ সকলোকে স্বাগতম জনাইছো আপোনালোকৰ জীৱন জীৱিকা আৰু সাফল্যৰ বাবে উৎকৃষ্টতম প্লেটফৰ্ম দা পাৰ্চনেল ইকনমিলৈ। আজি আপোনালোকৰ আগত এনেকুৱা এটা সুন্দৰ টপিক লৈ আহিছো যিটোৱে সহস্ৰজনক বহুতক ভৱিষ্যতে কৰ্মসংস্থান পোৱাত সহায় কৰিব, আপোনালোকক এটা চাকৰি পোৱাত সহায় কৰিব। যেতিয়া আপোনালোকে এটা কোম্পানীত এপ্ৰোচ কৰে বা কোম্পানীত চাকৰি বিচাৰি যায় বা কোনোবা এটা অনুষ্ঠান প্ৰতিষ্ঠানত চাকৰি বিচাৰি যায়, প্ৰথমে আপুনি জমা দিব লগা হয় আপোনাৰ ৰিজিউমি বা বায়োডাটা। যেতিয়া আপুনি বায়োডাটা জমা দিয়ে তাত আপোনাৰ কোৱালিফিকেশ্যন স্কিল সম্পূৰ্ণ বৰ্ণনা দিব লগা হয় আৰু সেই স্কিল আৰু সেই কোৱালিফিকেশ্যনৰ ভিত্তিতেই এমপ্লয়াৰে চিলেক্ট কৰে কোনে পাব কোনে নেপাব। গতিকে আপোনাৰ ৰিজিউমি সুন্দৰ কৰিবৰ কাৰণে, আপোনাক প্ৰিফাৰ কৰিবৰ কাৰণে আপোনাৰ কেইটামান স্কিল আপুনি ডেভেলপ কৰাটো এতিয়া অপৰিহাৰ্য। অন্ততঃ আজিৰ পৃথিৱীত আপুনি কেইটামান স্কিল যদি ডেভেলপ নকৰে তেন্তে ভৱিষ্যতে আপুনি চাকৰি পোৱাত যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হ'ব পাৰে। চৰকাৰী চাকৰি কিছুমান আছে য'ত আপোনাক ডাইৰেক্ট স্কিল নিবিচাৰে, আপোনাৰ এক্সাম পাতে, সেই এক্সামত পাছ কৰিলে আপুনি পাছ হয়, সেইবিলাকলৈ যোৱা নাই। যিবিলাকে চৰকাৰী তেনেকুৱা ধৰণৰ পৰীক্ষাত পাছ কৰিব নোৱাৰি আছে, বেছিভাগেই হয়তো তেনেকুৱা পৰীক্ষাত পাছ কৰিব পৰা নাই বা বেছিভাগেই চৰকাৰী চাকৰিৰ পৰা বঞ্চিত হৈ আছে। তেওঁলোকে অন্যান্য কি চাকৰি নাপাব নেকি? তেওঁলোকে অন্যান্য চাকৰি পাবৰ কাৰণে, তেওঁলোকে সুন্দৰ এটা কেৰিয়াৰ নিৰ্মাণ কৰিবৰ কাৰণে কেইটামান স্কিল, কম্পিউটাৰত থকা কেইটামান স্কিল ডেভেলপ কৰি লোৱাটো অত্যন্ত জৰুৰী। আপুনি যদি ক'ৰবাত চাকৰি এপ্লাই কৰিবলৈ যাম বুলি ভাবিছে তেনেহ'লে আপুনি 3 মাহ সময় লওক। এই 3 মাহৰ ভিতৰত আমি আজি যিকেইটা স্কিলৰ বিষয়ে ক'ম সেইকেইটা স্কিল আপোনালোকে শিকি লোৱাটো অত্যন্ত জৰুৰী। চ' আপোনালোকে এই ভিডিঅ'টো অজস্ৰ শ্বেয়াৰ কৰি দিয়ক যাতে অহা প্ৰজন্মই এই ভিডিঅ'টো চাই তেওঁলোকে স্কিল ডেভেলপ কৰিব পাৰে, এইখিনি ৰিকোৱাৰ্ড স্কিল কোৱালিফিকেশ্যন তেওঁলোকে ডেভেলপ কৰিব পাৰে আৰু ভৱিষ্যতে যাতে অসমৰ পৰা নিবনুৱা সমস্যাটো কিছু লাঘৱ হয়, সকলোৱে যে কৰ্মসংস্থান পায়, সেই যাত্ৰাত যেন আপোনালোকে অংশীদাৰ হওক। এই ভিডিঅ'টো শ্বেয়াৰ কৰক। প্ৰথম কথা, আমি সকলোৱে কম্পিউটাৰ ব্যৱহাৰ কৰিব জানো, কাৰণ এতিয়াতো কম্পিউটাৰ যুগ, সকলোতে কম্পিউটাৰ ব্যৱহাৰ হয়, এই কথা আৰু বহলাই কোৱাৰ কোনো প্ৰয়োজন নাই। আপোনালোকে সকলোৱে জানে যে আমি সকলোৱে বিভিন্ন কামত কম্পিউটাৰ ব্যৱহাৰ কৰোঁ, কিন্তু এতিয়া আমি কম্পিউটাৰ মাউচ চলাব জানো, আমি ভিডিঅ' চাব জানো, মিউজিক বজাব জানো, আমি ফাইল শ্বেয়াৰ কৰিব জানো, আমি ডেটা শ্বেয়াৰ কৰিব জানো, কিন্তু কম্পিউটাৰত থকা সকলো ছফ্টৱেৰ বিষয়ে আমি জানোনে? নিশ্চয় নাজানো। সকলো ছফ্টৱেৰ বিষয়ে জনাৰো কোনো প্ৰয়োজন নাথাকে প্ৰাথমিকতে। আমি কিন্তু কেইটামান অপৰিহাৰ্যভাৱে জানিব লগা স্কিল বা কাম, সেইকেইটাৰ বিষয়ে আজি আমি ক'ব বিচাৰিছোঁ। আমি 4টা স্কিলৰ বিষয়ে ক'ম, 4টা ছফ্টৱেৰ বিষয়ে ক'ম, যিকেইটাৰ ওপৰত আপুনি যদি পাৰদৰ্শী হ'ব পাৰে, মহাৰথী হ'ব পাৰে, তেন্তে আপুনি ভৱিষ্যতে চাকৰি এপ্লাই কৰিলে আপোনাৰ চিলেকশ্যন হোৱাৰ সম্ভাৱনা বা প্ৰৱণতা বৃদ্ধি পাব বা আপোনাৰ সম্ভাৱনা বেছি থাকিব। সেইবাবে গুৰুত্ব সহকাৰে ভিডিঅ'টো চাওক। এই স্কিলকেইটা আপুনি ঘৰত ইউটিউব চাই, ভিডিঅ' চাই, কিতাপ পত্ৰ পঢ়ি শিকিব পাৰে অথবা কোনোবা ইনষ্টিটিউশ্যনত গৈ কোচিং কৰি এইকেইটা শিকিব পাৰে। চ' সেই স্কিলসমূহৰ ভিতৰত প্ৰথমটো স্কিল হৈছে মাইক্ৰ'ছফ্ট এক্সেল। মাইক্ৰ'ছফ্ট এক্সেলত যদি আপোনালোকে এক্সিলেণ্ট হয় বা পাৰদৰ্শী হয় তেনেহ'লে আপোনালোকৰ কাৰণে অলেখ জব প্ৰতিটো কোম্পানীতে আপোনাৰ কাৰণে ডাটা এণ্ট্ৰি, ডাটা মেনেজমেণ্ট, ফাইনেন্সিয়েল মেনেজমেণ্ট হওক, ফাইনেন্সিয়েল এনালিচিছ হওক, যিকোনো ৰিপৰ্ট যিবিলাক সকলো এক্সেলত কৰা হয়। এক্সেলত বিভিন্ন কাম আছে। চ' এই এক্সেলৰ কামবিলাকত যদি আমি এক্সিলেণ্ট হওঁ বা পাৰদৰ্শী হওঁ বা এক্সেলত কৰিব পৰা সকলো কামৰ বিষয়ে যদি আমাৰ সাম্যক জ্ঞান থাকে, কাৰণ কোম্পানী এটাৰ যিমান প্ৰফিট এণ্ড লছ, বেলেঞ্চ শ্বীট যিবিলাক বনোৱা হয়, ফাইনেন্সিয়েল যিবিলাক কাম কাজ সকলো এক্সেলত হয়। গতিকে সেইকাৰণে আমি যদি এক্সেলত এক্সিলেণ্ট হওঁ তেনেহ'লে প্ৰতিটো কোম্পানীত এজন ফাইনেন্সিয়ালৰ প্ৰয়োজন হয়, একাউণ্টেণ্টৰ প্ৰয়োজন হয়, প্ৰফিট লছ সকলো কোম্পানীতে আছে, গতিকে সেইবিলাকৰ প্ৰয়োজন হয়, ডাটা এণ্ট্ৰিৰ প্ৰয়োজন হয়। গতিকে আপুনি নিজকে যোগ্য বুলি প্ৰতিষ্ঠা কৰিব পাৰে বা নিজকে যোগ্য কৰিব পাৰে এক্সেলত এক্সিলেণ্ট হৈ বা পাৰদৰ্শী হৈ। দ্বিতীয়তে আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ড শিকিব পাৰে। মাইক্ৰ'ছফ্ট ৱৰ্ড, MS ৱৰ্ড বুলি আমি জানো, মাইক্ৰ'ছফ্ট ৱৰ্ডত আপুনি এক্সপাৰ্ট হ'লেও আপোনাৰ কাৰণে অলেখ জব আছে। মাইক্ৰ'ছফ্ট ৱৰ্ডত কি কৰা হয়? মাইক্ৰ'ছফ্ট ৱৰ্ডত আপুনি ডকুমেণ্ট বনাব পাৰে, আপুনি PDF বনাব পাৰে, আপুনি ফাইল বনাব পাৰে, ৰিজিউমি বনাব পাৰে, বিভিন্ন ধৰণৰ লেখা মেলাৰ যিবিলাক কাম, লেটাৰ ৰাইটিং হওক বা তেনেকুৱা ধৰণৰ এগ্ৰিমেণ্ট হওক, বিভিন্ন ধৰণৰ যিবিলাক লিখা হয়, লিখাৰ টাইপিঙত যিবিলাক লিখিবৰ কাৰণে প্ৰয়োজন, তো সেইটো ছফ্টৱেৰ হৈছে MS ৱৰ্ড। তো MS ৱৰ্ড ব্যৱহাৰ কৰি আপুনি কণ্টেণ্ট ৰাইটিং, কপি ৰাইটিং যি হওক, আপুনি আনকি MS ৱৰ্ডত বেনাৰো বনাব পাৰে, বুক কভাৰ বনাব পাৰে,
বিভিন্ন কাম কৰিব পাৰে MS Wordত গতিকে MS Wordৰ প্ৰতিটো যদি আপুনি পুংখানুপুংভাৱে জানে তেনেহ'লে আপোনাৰ কাৰণে চাকৰিৰ সম্ভাৱনা বৃদ্ধি দ্বিতীয়তে যিটো ছফ্টৱেৰ বিষয়ে আপুনি জনা উচিত সেইটো হৈছে মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্টত কি কৰা হয় ইয়াত প্ৰেজেণ্টেশ্যন বনোৱা হয় আপোনাৰ ব্যক্তিগত হওক কোম্পানীৰ হওক আপোনাৰ স্কুল আছে কলেজ আছে চ' ক'ৰবাত কিবা এটা দেখুৱাব লগা হৈছে স্লাইড 1 by 1 দেখাব লগা হৈছে বৰ্ডত তেতিয়াহ'লে কি বনোৱা হয় সুন্দৰ ক'ৰবাত ফটো লগাব লাগিব ক'ৰবাত আখৰ লগাব লাগিব চ' এই গোটেইবিলাক কাম মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্টত কৰা হয় প্ৰেজেণ্টেশ্যনৰ কাম একচুৱেলি তাত ভিডিঅ' লগাব পাৰি তাত সাউণ্ড ইফেক্ট দিব পাৰি তাত ইমেজ দিব পাৰি তাত বিভিন্ন কাম কৰিব পাৰি গতিকে পাৱাৰ পইণ্টত যদি আপুনি এক্সেলেণ্ট তেনেহ'লে আপোনাৰ ভৱিষ্যতে চাকৰি পোৱাৰ সম্ভাৱনা যথেষ্ট বৃদ্ধি হ'ব চতুৰ্থতে যিটো স্কিল এটা ভাষ্ট স্কিল আপোনালোকে জনা উচিত সেইটো হৈছে ফটোশ্বপ যদি আপুনি পৰাংগত বা ফটোশ্বপত যদি আপুনি এক্সপাৰ্ট তেনেহ'লে আপোনাৰ কাৰণে জবৰ অসংখ্য অপৰচুনিটি মুকলি হৈ পৰিব এতিয়া প্ৰশ্ন হয় ফটোশ্বপ আমাৰ কি কামত লাগে এই যে আপোনালোকে মোবাইল যেতিয়া ফেচবুক চাই বিভিন্ন ধৰণৰ বেনাৰ দেখে বিভিন্ন ধৰণৰ পোষ্টাৰ দেখে এডভাৰটাইজ দেখে বিভিন্ন ধৰণৰ আপোনালোকে ৰাস্তাটো হোৰ্ডিং দেখে বুক কভাৰবিলাক দেখিছে আপোনাৰ ভাল মানে গ্ৰাফিক্সবিলাক দেখিছে এইবিলাক গোটেইবিলাক বনোৱা হয় ফটোশ্বপত চ' গতিকে ফটোশ্বপত যদি আপুনি এক্সপাৰ্ট হয় তেনেহ'লে আপুনি এজন ভাল গ্ৰাফিক ডিজাইনাৰ ৰূপে পৰিচিত হ'ব আৰু আজিকালি বিভিন্ন কোম্পানীত গ্ৰাফিক ডিজাইনাৰ প্ৰয়োজন হয় ভৱিষ্যতে ইয়াৰ ডিমাণ্ড বহুত বাঢ়িব চ' ভৱিষ্যতে যদি নিজকে প্ৰাসংগিক কৰিবৰ কাৰণে যিকোনো চাকৰিৰ কাৰণে নিজকে যোগ্য কৰিবৰ কাৰণে তেনেহ'লে গ্ৰাফিক ডিজাইন বা ফটোশ্বপত আপুনি হ'ব লাগিব এক্সপাৰ্ট চ' এই চাৰিটা এক্সেল ৱৰ্ড পাৱাৰ পইণ্ট এণ্ড ফটোশ্বপ এই চাৰিটাৰ ভিতৰত গোটেইকেইটা শিকিব লাগে বুলি কোৱা নাই আপুনি যদি ফটোশ্বপেই মাত্ৰ শিকে বা এক্সেল যদি শিকিছে এক্সেল শিকক তাৰ এক্সপাৰ্ট বনক ফটোশ্বপ যদি শিকিছে ফটোশ্বপত এক্সপাৰ্ট বনক পাৱাৰ পইণ্ট যদি পাৱাৰ পইণ্টত এক্সপাৰ্ট বনক যিকোনো এটা ফিল্ডত আপুনি এক্সপাৰ্ট হ'ব লাগিব গোটেইখিনিত আপুনি নোৱাৰে আজিকালি এক্সপাৰ্ট মানুহ লয় এটা মানুহতো গোটেইখিনি কাম এনেও কৰিব নোৱাৰে গতিকে যিটো কামত যি ব্যক্তিৰ প্ৰয়োজন যোগ্য সেইজন ব্যক্তিহে হায়াৰ কৰে কোম্পানীবিলাক গতিকে আপুনি যিকোনো এটা ফিল্ডত এক্সপাৰ্ট আপোনাৰ কাৰণে অসংখ্য চাকৰি দুৱাৰ মুক্ত হৈ পৰিব আৰু এই বিষয়ে যদি অধিক জানিব বিচাৰে আমাৰ সৈতে যদি দীৰ্ঘদিনৰ কাৰণে জড়িত সংযোগ হৈ থাকিব বিচাৰে আমাৰ পৰা যদি জ্ঞান বিকাশৰ জীৱন নিৰ্মাণৰ অলেখ কথা বতৰা অলেখ জ্ঞান যদি পাই যাব বিচাৰে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ফ্ৰীকে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু আপোনালোকে অসংখ্য জ্ঞানৰ কথা কেৰিয়াৰ সম্পৰ্কে কথা জীৱন সম্পৰ্কে কথা উপাৰ্জন সম্পৰ্কে কথা বিজনেছ সম্পৰ্কে সকলোখিনি জানিব পাৰিব আৰু যদি আপুনি আমাৰ কিতাপ পঢ়িব বিচাৰে এখন উৎকৃষ্ট অসমীয়া ভাষাৰ কিতাপ আধুনিক কিতাপ ব্যক্তিগত অৰ্থনীতি আপোনালোকে অনলাইন পঢ়িব পাৰে www.thepersonaleckonomy.in গৈ আৰু যদি আপোনালোকে কিতাপ আকাৰে বিচাৰে তেনেহ'লে এমাজন ফ্লিপকাৰ্টৰ পৰা দ্য পাৰ্চনেল ইকনমি বুলি চাৰ্চ কৰিব অৰ্ডাৰ কৰিব পাৰে চ' আশা কৰোঁ সকলোৱে এই ভিডিঅ'টো চাই ভাল পালে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিলে চ' আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ